চাপৰ বজাম এতিয়া সেই ঢোলৰ চাপৰটোৰ লগত নামৰ সংগতি আছে নামটো গোৱাৰ পিছত ঢোলৰ চেৰটোৰ লগত নামটো ৰজিতা খাব লাগিব আমাৰ দিনত তেনেকুৱা ধৰণে মানে হেৰি কৰিছিলে বিহুনাম গাইছিলে আমি কেনেকৈ গাইছিলোঁ মই বিহুনাম খাই গাইছোঁ প্ৰথমতে বিহুনামৰ সৰুবিলাক অসমৰ কোনো ঠাইৰ লগত মিলিব পাৰে ক'ৰবাত নিমিলিবও পাৰে ঐ স্বৰ্গদেৱ নাই ওলালে বাটচৰাৰ মুখলৈ দুলিয়াই পাতিলে দোলা ও হাই ঐ দেহি ঐ দুলিয়াই পাতিলে দোলা ঐ কাণত জিলিকিলে নৰা জাঙে পায়ে গাতে গুমে চেঙৰ চোলা বুলি কোৱাৰ লগে লগে বাকীখিনি হেই বুলি ক'ব লাগিব তাৰপিছত ঢোলৰ চাপৰটো হৈছে